হিমন্ত বিশ্ব শৰ্মাও মই উপস্থিত আছে মই আপোনালোক সকলোৰে হৈ ভাৰতবৰ্ষৰ তেজস্বী গৃহমন্ত্ৰী শ্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু আমাৰ অতি আদৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আদৰণি জনাইছো মে লখিমপুৰ সমষ্টিকা চাৰিজনতাকে ঔৰছে ভাৰতকে তেজস্বী এব আদৰণীয়া গৃহ एवं सहयोगिता मंत्री श्री अमित शाह जी और आसाम के लोकप्रिय मुख्यमंत्री डॉ हेमंत विश्व शर्मा जी को हार्दिक स्वागत करता हूं और अभी हमारे लखीमपुर जिला सभापति फनी बोरोआ सांसद प्रधान बोरोआ प्रत्याशी और मानव दे का विधायक उसको आसाम के स्वाभिमान के प्रति गामोशा और महापुरुष श्रीमंत शंकर देव का सहयोगी मा, महापुरुष माधव देव का एक चित्र प्रदान करके हमारे सभी का स्नेह सम्मान और अभिवादन प्रदान करते हैं और इसका साथ ही मैं आश्रम के लोकप्रिय मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा जी को उसका भाषण रखने के लिए अनुरोध करता हूं खबर कहने को কিমান ভাল আমাৰ মাজত আজি গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আহিছে তেখেতৰ সন্মানৰ কাৰণে আমি সকলোৱে ক'ম ভাৰত মাতা কি অলপ কম হ'ল নেকি আৰু অলপ জোৰে ক'ব পাৰিম পাৰিমনে নাই ভাৰত মাতা কি ভাৰত মাতা কি নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী অমিত শ্বাহ অমিত শ্বাহ জে পি নাড্ডা প্ৰধান বৰুৱা প্ৰধান বৰুৱা সকলোকে মই নমস্কাৰ জনাইছোঁ আমাৰ মাজত উপস্থিত ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া বিধায়ক মানৱ ডেকা ডাঙৰীয়া নৱদলে ডাঙৰীয়া ৰূপেশ গোৱালা ডাঙৰীয়া বলিন চেতিয়া ডাঙৰীয়া ভুৱন পেগু ডাঙৰীয়া জিলাৰ সভাপতি ফণীধৰ বৰুৱা ডাঙৰীয়া ৰূপা কামান ডাঙৰীয়ানী প্ৰদীপ চমুৱা ডাঙৰীয়া এম এছ চিৰ চি এম পৰমানন্দ চায়েঙীয়া ডাঙৰীয়া গণ পৰিষদৰ সভাপতি দীপক বৰদলৈ ডাঙৰীয়া ধেমাজিৰ এ জি পিৰ সভাপতি লক্ষীধৰ খেনচোৱা ডাঙৰীয়া মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকল আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল নিৰ্বাচন ঊনৈছ তাৰিখে নিৰ্বাচনৰ আগতে আমি সকলোৱে বহাগ বিহু উদযাপন কৰিম মই লখিমপুৰবাসী ৰাইজক আকৌ এবাৰ বহাগ বিহুৰ শুভেচ্ছা আৰু ওলগ জনাইছোঁ মই বহুত দীঘলীয়াকৈ নকওঁ যোৱা আঢ়ৈটা বছৰ আমাৰ ৰাজ্যখনে শান্তি দেখিলে সমৃদ্ধি দেখিলে বিকাশ দেখিলে বড়ো চুক্তি কাৰ্বি চুক্তি আদিবাসী চুক্তি আৰু আলফাৰ লগত হোৱা চুক্তিয়ে আমাৰ ৰাজ্যখনলৈ স্থায়ী শান্তি ঘূৰাই আনিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ অনুপ্ৰেৰণাত এই গোটেইবোৰ শান্তি চুক্তিৰ ৰূপকাৰ আছিল আজি আমাৰ মাজত উপস্থিত ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া মই ৰাইজক অনুৰোধ কৰিম আমাৰ ৰাজ্যখনলৈ শান্তি সম্প্ৰীতি সমৃদ্ধি নমাই অনাৰ নায়ক অমিত শ্বাহ ডাঙৰীয়াক সকলোৱে থিয় হৈ এটা দীঘলীয়া হাত চাপৰিৰে তেখেতক আপোনালোকে সন্মান জনাওক মই ৰাইজক অনুৰোধ কৰিম দীঘলীয়া হাত চাপৰি দীঘলীয়া হাত চাপৰি বহুত বহুত ধন্যবাদ আজি আমি সকলোৱে জানো আমাৰ বাপতিসাহোন বহাগ বিহু আমাৰ বিহুৱান সন্মানৰ প্ৰতীক নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমেৰিকাত গলেও ডিঙিত বিহুৱান লয় জাপানত গলেও ডিঙিত বিহুৱান লয় ভাৰতৰ বিভিন্ন ৰাজ্যত গলেও বিহুৱান লয় লাচিতৰ প্ৰতিমূৰ্তি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ শুভ কৰ্ম আজি যদি আমি দেখা পাওঁ কাজিৰঙাত কোনো ভাৰতৰ প্ৰধানমন্ত্ৰী ৰাতি থকা নাছিল নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আকৌ এবাৰ কাজিৰঙাক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিছিলে চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰ আৰু আমাৰ অসমৰ চাৰিওফালে বিকাশৰ আন্দোলন মই পুনৰ এবাৰ ৰাইজক অনুৰোধ কৰিম আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী পাতিব লাগিব লাগিবনে নালাগিব লাগিবনে নালাগিব আৰু মোদী ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী তৃতীয়বাৰৰ বাবে হ'ব মোদী ডাঙৰীয়া আৰু অমিত শ্বাহ ডাঙৰীয়াৰ নেতৃত্বত আমি অসমখনক আগুৱাই লৈ গৈ থাকিম অসমক আমি ভাৰতবৰ্ষৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্যলৈ ৰূপান্তৰ কৰিম শ্ৰদ্ধা ৰাইজ প্ৰধান বৰুৱা ডাঙৰীয়া আমাৰ সকলোৰে মৰমৰ এইবাৰ মোৰ লখিমপুৰৰ ৰাইজক অনুৰোধ প্ৰধান বৰুৱা ডাঙৰীয়াক আমি পাঁচ লাখ ভোটত জিকাব লাগিব এয়া মই লখিমপুৰৰ ৰাইজক অনুৰোধ কৰিম পাৰিম না নাই জিকাব পাৰিম না নাই শেষৰ পালকক পাৰিম না নাই আৰু বাকী মই সকলো সভাতে কওঁ আজি মই ফটাফট তিনিটা কথা ক'ব খোজো মোদী ডাঙৰীয়াৰ নেতৃত্বত অসম চলিব ভাল কৰি চলিব বিকাশৰ পথলৈ যায় যাব আৰু তাৰ লগত মই আপোনালোকক প্ৰতিশ্ৰুতি দিম যে আমাৰ যিমান মানুহৰ ঘৰত ৰেচন কাৰ্ড আছে ইলেকশ্যনৰ পিছত সকলোৱে অৰুণোদয় লাভ কৰিব এই প্ৰতিশ্ৰুতি মই আজি আপোনালোকক আকৌ এবাৰ দিছো ৰাখপতি বাইদেউ ইচ্ছা আছেনে নাই ৰাখপতি হ'ব আছেতো কাৰ নাই হাত ডাঙকচোন নাই কাৰ আছে কাৰ কাৰ হাত ডাঙক আছে ইলেকশ্যনৰ পিছতেই আগষ্ট মাহৰ আগতেই সকলোৰে বেংক একাউণ্টত পুতুং কৰি দহ হাজাৰ টকা সোমাই যাব ঠিক আছে ছোৱালীবিলাকক পঢ়াৰ দায়িত্বও আমাৰ আৰু আপোনালোকক আমি যিমান প্ৰতিশ্ৰুতি দিছো এই গোটেই প্ৰতিশ্ৰুতিবিলাক আমি আখৰে আখৰে পালন কৰিম পুনৰ এবাৰ মই আপোনালোক সকলোকে অভিনন্দন জনাইছো আৰু আমাৰ সন্মানীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ ভাষণ অত্যন্ত মনোযোগেৰে শুনিবলৈ আপোনালোকক মই অনুৰোধ কৰিম মই দীঘলীয়া বক্তব্য নিদিওঁ আকৌ এবাৰ আপোনালোকে কব ভারত মাত্র কিয় নৰেন্দ্ৰ মোদী অমিত শ্বাহ জয় জয় শ্রী বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মাতরমে অব ভারতকে তেজস্বী গৃহমন্ত্ৰী आदरणीय श्री अमित साह जी को उसका चुनाव भाषण रखने के लिए विनम्रता से अनुरोध करता हूं